জুতিৰে এখাজ চেনেললৈ মই মনিকা আপোনালোক সকলোকে আদৰণি জনাইছোঁ। বৰ্তমান পৰিস্থিতিত আমি মাছ মাংস বজাৰত কিনিব পোৱা নাই, লগতে পনীৰ যোনে খাই ভাল পায় তেখেতসকলেও কিনিব পোৱা নাই আৰু ইমানকেইদিন এনেকুৱাকৈয়ে থাকিব লাগিব। সেই গতিকে মই ভাবিলোঁ আমাৰ গাঁৱে ভূঞে কি হয়, বহুত গাখীৰ পোৱা যায় বা নিজৰ গৰু থাকিলে তেনেকুৱাকৈও বহুত গাখীৰ ওলায় আৰু যিহেতু এতিয়া আমি মাৰ্কেটতো গাখীৰ বহুতে দিব পৰা নাই, গতিকে গাখীৰ এভেইলেবল হৈ গৈছে। গতিকে আপুনি কি কৰিব পাৰে, সেই গাখীৰেৰে পনীৰ বনাব পাৰে বা মিঠাই বনাই খাব পাৰে। যিহেতু ঘৰত এনেই বহি আছে, বেলেগ একো কামো নাই, গতিকে এইবিলাক সৰু সৰু কাম কৰি থাকিলে মনটো ভাল লাগিব আৰু পৰিয়ালকো খুৱাব পাৰিব। সেই গতিকে মই ভাবিলোঁ গাখীৰৰ আজি পনীৰ ঘৰতে কেনেকুৱাকৈ পটককৈ বনাব পাৰি দেখুৱাই দিওঁ। আৰু বজাৰত পোৱা পনীৰতকৈ ঘৰত বনোৱা পনীৰটো বেছি হেল্ডি হ'ব আৰু অতি সহজ হয় পনীৰ বনোৱা প্ৰচেছটো। গতিকে বলক আজি মই আপোনালোকক ঘৰতে পনীৰ বনাই দেখুৱাম। ইয়াৰ কাৰণে আমাক গাখীৰ লাগিব। মই ইয়াতে 1.5 লিটাৰমান গাখীৰ লৈছোঁ আৰু পনীৰ বনোৱাৰ কাৰণে প্ৰথমতে গাখীৰখিনি গৰম কৰিব লাগিব। সেই গতিকে মই চচপেনটো উঠাই দিছোঁ গেছ ষ্টভ অন কৰি, আৰু আপুনি গাখীৰখিনি উতলিব দিওঁতে মাজে মাজে হেতাৰে লাৰি থাকিব, যাতে চামনিবিলাক ছাইডত চচপেনত আৰু তলিত লাগি নাযায়। সেই গতিকে এনেকুৱাকৈ লৰাই থাকিব। এতিয়া গেছৰ ফ্লেম ল' কৰি থৈছোঁ। ইয়াৰ পিছতে আমাক লাগিব নেমুৰ ৰস। পনীৰ বনাবলৈ বিশেষ একো নালাগে, নেমুৰ ৰস, গাখীৰ আৰু এখন কটনৰ কাপোৰ হ'লে হৈ গ'ল। নেমুৰ ৰসখিনি চেপি লওঁতে ইয়াতে বীজবিলাক ৰৈ গৈছিল, গতিকে ভালদৰে চেকি গাখীৰত দি দিব, কাৰণ নেমুৰ যিবিলাক বীজ সেইবিলাক যদি পনীৰত গুচি যায় তেতিয়াহ'লে পনীৰখিনি খাবলৈ ভাল নালাগিব। সেই গতিকে মই এইখিনি চেকি ইয়াতে দি দিম। মই এটা নেমু চেপিছিলোঁ, কেতিয়াবা কমকৈ হ'লেও হৈ যায় আৰু কেতিয়াবা অকণমান বেছিও নেমুৰ ৰস লাগে। লগে লগে এইখিনি লৰাই দিব আৰু তাৰপিছত দেখিছেনে পানীখিনি এক্সট্ৰা হৈ ওলাই গৈছে, লগতে আমি যিখিনি পনীৰ বনাম সেইখিনি এক্সট্ৰা হৈ গৈছে। এতিয়া গেছ ষ্টভ অফ কৰিছোঁ। অকণমানো পলম নকৰাকৈ যিখন মই কাপোৰৰ কথা কৈছিলোঁ সেই কাপোৰখন লৈ ল'ব। এইখন মোৰ আগৰে পনীৰ বনোৱা ধুতি কাপোৰ আছিল। যিহেতু ধুতি কাপোৰবিলাক কটনৰ হয় আৰু অকণমান পাতল হয়, গতিকে বেছি ভাল হয়। এইখন ভালদৰে ধুই লৈছোঁ আৰু তাৰপিছত ইয়াতে চেকি ল'ম। চেকি লওঁতে প্ৰথমতে তলত এটা ভাল চাফা বাচন দিব। কিয় দিব সেইটো মই পিছত আপোনালোকক কৈ আছোঁ। আৰু তাৰপিছত ওপৰত ফুটা থকা খৰাহী এটা দি দিব বাচনটোৰ ওপৰত, আৰু এতিয়া ইয়াৰে ওপৰত কটনৰ কাপোৰখন দি দিব আৰু এইখিনি চেকি ল'ব। কটনৰ কাপোৰখনত আমি পনীৰ বনোৱা যিখিনি চানা বুলি কয় সেইখিনি ৰৈ যাব, আৰু লগতে খৰাহীটোৰ ফুটাৰে তলত যিটো মই চাফা বাচন ৰাখিব দিছিলোঁ তাত এই পানীখিনি ৰৈ যাব। এই পানীখিনি বহুত উপকাৰী হয়। ডিহাইড্ৰেশ্যন হ'লে আপুনি খাব পাৰে, লগতে আটা মঠাৰ টাইমতো ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই এই যিখিনি আমি পনীৰ বনাম সেইখিনি লৈ লৈছোঁ হাতত, আৰু একেবাৰে সাৱধান হ'ব কাৰণে এইখিনি বহুত গৰম থাকিব। গতিকে লগে লগে মই বেচিনত লৈ গৈছোঁ আৰু ঠাণ্ডা পানীৰে এইখিনি 2-3 মিনিটমান সময় এনেকুৱাকৈ ধুই আছোঁ, যাতে এইখিনি ঠাণ্ডা হৈ যায়, লগতে নেমুৰ যিটো এটা টেঙা ফ্লেভাৰ সেইখিনিও গুচি যায়। আৰু তাৰপিছত এইখিনি হাতেৰে চেপি ল'ব। বহুত বেছি জোৰে চেপি নল'ব, মাত্ৰ অকণমান লাহে লাহে আপুনি ইয়াৰে যিমানখিনি পাৰি পানীখিনি গুচাই ল'ব। আৰু এতিয়া পুনৰ এটা ফুটা ফুটা থকা বাচন লৈ লৈছোঁ। বাকী যিখিনি চেপি ল'লোঁ তাতকৈ যদি পানী ৰৈ যায় তেতিয়াহ'লে তলত পৰাৰ কাৰণে এতিয়া চানাখিনি এনেকুৱাকৈ হাতেৰে চেপেটা কৰি লৈছোঁ অকণমান। আপুনি নিজৰ হিচাপত লৈ ল'ব। তেনেকুৱাকৈ মই অকণমান চেপেটা কৰি এনেকুৱাকৈ ৰাখি দিছোঁ, আৰু তাৰপিছত ওপৰত এখন প্লেট দি তাত ওজন থকা বাচন এটা দি দিম, বা আপুনি ওপৰত এখন প্লেট দি অকণমান পানী বেছিকৈ দি তেনেকুৱাকৈ ৰাখি দিব পাৰে। এনেকুৱাকৈ অতি কমেও আপুনি 3 ঘণ্টামান সময় ৰাখি দিব। মই বাৰু গোটেই ৰাতিটো তেনেকুৱাকৈয়ে ফ্ৰিজত থৈ দিছিলোঁ, আৰু ৰাতিপুৱা আপোনালোকক পনীৰখিনি দেখুৱাই দিম। আৰু এইখিনি মই ফ্ৰিজৰ পৰা উলিয়াই ল'লোঁ।
এতিয়া আপোনালোকক দেখুৱাই দি আছোঁ ৰ'ব এইখিনি বহুত ধুনীয়া হৈছে এইখিনি পনীৰখিনি টানো হৈছে আৰু এতিয়া মই আপোনালোকক অকণমান কাটিও দেখুৱাই দিম সহজতে কেনেকুৱাকৈ আপুনি ঘৰতে পনীৰ বনাব পাৰে দেখিছেনে মাত্ৰ নেমু টেঙা কটনৰ কাপোৰ আৰু গাখীৰ অকণমান হ'লে হৈ গ'ল যদি আগতে জনা নাছিল তেতিয়াহ'লে এইবাৰ এই ভিডিঅ'টোৰ জৰিয়তে আপুনি নিশ্চয় জানিব পাৰিলে আৰু এনেকুৱাকৈ পনীৰ বনাই ঘৰতে খাবও পাৰিব মোক জনাব আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো চাই লগতে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ডছ ৰিলেটিভক পুনৰ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে আজিলৈ আহিছোঁ ধন্যবাদ